নমস্কাৰ নেক্সট জেন ক্ৰিয়েটিভ আসাম চেনেলত আপোনালোকক স্বাগতম জনাইছো বন্ধুসকল আজিকালি আপোনালোকে দেখিছে টেকনলজি বহুত ওভাৰটেক কৰি আছে আৰু সবতে টেকনলজি আহি গৈছে তাৰ লগতে টেকনলজি এটা যোনটো পাৰ্ট হয় এআই মানে আৰ্টিফিশিয়াল ইন্টেলিজেন্স সো অলমোস্ট সব ফিল্ডতে আহি গৈছে এতিয়া যদি আপুনি চাই ইউটিউবত ভিডিঅ' চাই বা ফেসবুক ইনষ্টাগ্ৰাম বিজনেছত প্ৰাইভেটত আৰু অলমোস্ট সব সেক্টৰতে আৰ্টিফিশিয়াল ইন্টেলিজেন্স আহি গৈছে কিন্তু এতিয়াও বহুত মানুহে এআই বিষয়ে নাজানে বহুতেতো এআইটো পুৰা বেয়া বুলি ভাবে কিছুমানে অকল চ্যাট জিপিটি মানে এআই বুলি ভাবে বা কিছুমানে ভাবে যে এআইটো এতিয়া আহি গৈছে সেইকাৰণে জবছ কমি যাব এআই আমাৰ জবটো খাই দিব তো তেনেকুৱা নহয় এতিয়া এআই মানে কি সেই জানাটো বহুত ইম্পৰ্টেন্ট হয় কাৰণ আমিও ট্ৰেন্ডৰ লগত যাব লাগিব তেতিয়া আমি নিজৰ কাৰণে ভাল নিজৰ ফিউচাৰৰ কাৰণে বা এতিয়া যোনকেইটা স্কিলছ আহিব আপোনালোকে আপডেটেড থাকিব সো বলকচোন আমি জানো এআই মানে কি আৰু কেনেকৈ কাম কৰে এআই আহক এআই মানে কি আৰ্টিফিশিয়াল ইন্টেলিজেন্স নামটো যদি আপোনালোকে ব্ৰেকডাউন কৰে তাতে গম পাই যাব আৰ্টিফিশিয়াল মানে হিউম্যান মেড মানুহে বনোৱা আৰু ইন্টেলিজেন্স মানে বুদ্ধি বা ভাবিবৰ শক্তি থিংকিং পাৱাৰ সো একদম সিম্পল ৱৰ্ডত যদি ক'ব যাওঁ মেচিন বা যদি কম্পিউটাৰে যদি মানুহৰ দৰে ভাবি পেলাই কাম কৰাৰ টেকনলজিটোকে এআই বুলি কোৱা হয় এটা এক্সাম্পল দিও আপোনালোকে দেখিছে চাগে কেতিয়াবা যদি আপুনি ইউটিউব চলাই আছে আপুনি কিবা এটা সাৰ্চ কৰিলে ফৰ এক্সাম্পল বায়োডাটা কেনেকৈ বনাও বা হাউ টু মেক ৰিজিউমে বা বায়োডাটা বা সিভি এইটো এটা ভিডিঅ' যদি আপুনি সাৰ্চ কৰি দিলে তেনেকুৱা ৰিলেটেড ভিডিঅ' আপোনাক দেখাই থাকে ইউটিউবে আপোনাক সাজেশনস দি থাকে টেকনলজিক্যাল ভিডিঅ'স বা যদি আপুনি বায়োডাটা বিচাৰিছে জবছৰ ৰিলেটেডো পোষ্ট কেটা বা ভিডিঅ'স আপুনি দেখি পায় সো হেতু তাৰ পিছফালে এআই হেবিলাক কাম কৰি আছে আপোনাক যোনটো সাজেশনস দেখাই আছে সো হেতু এআইৰ কাম হয় মেইন কথাটো হল এআই কেনেকৈ কাম কৰে একদম সিম্পল ভাষাত যদি আপোনাক ক'ব যাওঁ এআই ডেটা আৰু লাৰ্নিঙৰ ওপৰত কাম কৰে যেনেকৈ মই আপোনাক এক্সাম্পল দিলোঁ ইউটিউবটো সো ইউটিউবত আমি কি কৰোঁ আমি ডেটাটো দিওঁ যে আমাক এটা ভিডিঅ' চাব আছে সেই ভিডিঅ'টো হ'ল হাউ টু ক্ৰিয়েট ৰিজিউমে বা বায়োডাটা সো সেই আমি ডেটা দিলোঁ ন সো এতিয়া সেই মেচিনটোৱে এতিয়া লাৰ্ণ কৰে যে ডেটাটোৰ পৰা সো সেই লাৰ্ণটো কৰি পেলাই তাৰপিছত এনালাইজ কৰে তাৰপিছত পেটাৰ্নছ কেইটা পঢ়ে আৰু আমাক ৰিজাল্টটো দিয়ে যেতিয়া পিছত আমি যোনটো সাজেশনসবোৰ পাওঁ সো সেই মেচিনটোৱে ডেটাটো পাই পেলাই ডেটাটো লাৰ্ণ কৰি পেলাই তাৰপিছত আমাক ৰিজাল্টবোৰ দিয়ে এতিয়া আপোনালোকে ইনষ্টাগ্ৰামো যদি চলায় তেতিয়া আপোনালোকে অবজাৰ্ভ কৰিছে চাগে বহুত বেলেগ বেলেগ ষ্টাইলৰ ৰিলছ কেইটা আহে কিন্তু আপুনি যদি এটা ৰিল অলপ বেছি সময় চাই দিয়ে বা তাত লাইক কৰি দিয়ে সো তেনেকুৱাই সাজেশনসৰ তেনেকুৱা ষ্টাইলৰ ৰিলছ আপোনাৰ নেক্সট আহি থাকে সো হেতুৱে অবজাৰ্ভ কৰে ডাটাটো আমাৰ ফালৰ পৰা দিয়া হয় তাৰপিছত মেচিনটোৱে লাৰ্ণ কৰে ডাটাটো লৈ পেলাই তাৰপিছত যোনটো ৰিজাল্ট হয় আমাক দিয়ে সো এইটো তাৰ পিছফালে হয় এআইৰ কামাল এতিয়া আহকচোন গম পাওঁ এআই একচুৱেলি ক'ত ইউজ হয় এআই বৰ্তমান প্ৰায় সব জেগাতে ইউজ হয় এতিয়া যদি মই আপোনাক কওঁ আপোনালোকে বহুত ভালকৈ গম পাব অলমোষ্ট সব ফিল্ডতে হেল্থ কেয়াৰ সেক্টৰ যেনেকৈ ডক্টৰে পেচেণ্ট ডায়েগন'জ কৰে তাতো এআই ইউজ হয় আৰু এডুকেশ্যন সেক্টৰত আপোনালোকে দেখে আজিকালি ষ্টুডেণ্টছবোৰে নিজৰ প্ৰজেক্ট বা এছাইনমেণ্ট এআই থ্ৰু দি বনায় বা আপোনালোকে যোনটো ইউটিউব ভিডিঅ'জ হয় এডুকেশ্যনেল ভিডিঅ'জ তাতো এআই ইউজ হয় আৰু অলমোষ্ট সবতে স্মাৰ্ট ক্লাছ আহি গৈছে আজিকালি বিজনেছত মেইনলি আজিকালি এআই ইউজ হৈ আছে প্ৰাইভেট সেক্টৰ গভৰ্ণমেণ্ট সেক্টৰ বিজনেছত মেইনলি যদি আপোনাৰ লগত এটা প্ৰডাক্ট আছে ভাবি লয় আপোনালোকে সেই প্ৰডাক্টটো এআই ইউজ কৰি মাৰ্কেটিং কৰা হয় বা আপোনালোকে ক'তো যাব নালাগে আজিকালি ঘৰত বহিয়ে নিজৰ প্ৰডাক্টটো মাৰ্কেট কৰি দিব পাৰে সো হেতু এটা এআইৰ এডভান্টেজ হয় বাকি কন্টেন্ট ক্ৰিয়েটৰ্ছবোৰেও এআই ইউজ কৰে নিজৰ স্ক্ৰিপ্ট লিখিবলৈ বা বহুত ক্ষেত্ৰত মানে থাম্বনেল বনাব ভিডিঅ'ৰ বা কি ক'ব লাগে গোটেইখিনি এআই কৰি দিয়ে এতিয়া আহকচোন জানো একচুৱেলি এআইৰ ফিউচাৰ কি হয় বহুত এক্সপাৰ্টছবোৰে কয় যে এআইটো আৰু এডভান্স হ'ব আৰু বেছি সব ক্ষেত্ৰতে ইউজ হ'ব এতিয়া বৰ্তমান গভৰ্ণমেণ্টত মানে গভৰ্ণমেণ্ট সেক্টৰত লাহে লাহে আহি আছে আৰু ইন ফিউচাৰ আৰু বেছিকৈ ইউজ হ'ব আৰু বহুত মানুহে ভাবি আছে যে এআই জবটো আমাৰ খাই দিব কিন্তু তেনেকুৱা নহয় একচুৱেলি এতিয়া এআই সব জেগাতে ইউজ হ'ব যেনেকৈ মই কৈছোঁ
So for example, এটা example দিওঁ, graphic designer বোৰ যোনে posters বনায় বা banners বনায়, so AI টো ডাইৰেক্টলি 2 মিনিটতে posters banners বনাই দিয়ে, so সিহঁতৰ জব গুচি যাব নেকি? নাযায়, কাৰণ এতিয়া সিহঁতে যদি AI টুলছ কেইটা শিকি লয় গ্ৰাফিক ডিজাইনাৰ্ছ বোৰে, so সিহঁতে খালি প্ৰম্পটটো দি পেলাই, প্ৰম্পট মানে যোনটো ডাইৰেকশ্যন হয় সেইটো দি পেলাই আৰু ইজিলি বনাব পাৰিব পোষ্টাৰ্ছ বা থাম্বনেইলছ যিকোনো হওক। সো মেইন ইয়াত পাৰ্ট হৈছে AI টুলছবোৰ। সো AI টুলছবোৰ যদি আপুনি শিকি ল'ব পাৰে তেতিয়া আপোনাৰ কাৰণে বেছিহে ভাল, মানে যোন অলৰেডি জব কৰি আছে সিহঁতে যদি শিকে বহুত বেছি ভাল, তেতিয়া AI কাৰো জব অভাৰটেক নকৰে। ইন শ্বৰ্ট আৰু বেছি জব অপৰচুনিটিজ আহিবহে ইন ফিউচাৰ। সো যেনেকৈ আমি কওঁ যে টাইপ ৰাইটাৰ বল বা কপি ৰাইটাৰ বল, সো আজিকালি গোটেইখিনি লিখি পেলাই আহিয়ে যায়, ChatGPT বা জেমিনাই হওক। সো মেইন ইয়াত কথা হৈছে যে AI কাৰো জব নাখায়, কিন্তু যোনটো লাগে বা যোনটো টুলছ হয় সেইখিনি জানা বহুত ইম্পৰ্টেণ্ট হয়। টুলছ জনাৰ পিছততো গোটেইখিনি আপুনি নিজে কৰিব পাৰিব। আৰু আশা কৰিছোঁ যে আপুনি এই ভিডিঅ'ত AI ওপৰত গোটেইখিনি বস্তু গম পাইছে, আৰু যোনটো মই টুলছৰ কথা কৈছোঁ সেইখিনি মই আপোনাক ইন ফিউচাৰ আৰু ভিডিঅ'ত বুজাই যাম, যাতে আপুনি AIটো নিজে ইউজ কৰিব পাৰে আৰু বহুত সোনকালে আপুনি গম পায় যে AI বস্তুটো কি হয় আৰু কেনেকৈ ইউজ কৰিব পাৰে। আৰু যোনটো মই ভিডিঅ' বনাই আছোঁ তাৰ স্ক্ৰিপ্ট বা তাৰ কেপশ্যনছ বা এতিয়াও মই AI বহুত ইউজ কৰি আছোঁ, চ' মই গোটেইখিনি নলেজ আপোনাক দি দিম আৰু আপুনি দেখি পেলাই আপোনালোকে গম পাব যে AIটো কেনেকৈ ইউজ কৰিব লাগে, কি কি পাৰ্টছ আছে, কি কি টুলছ আপোনালোকে ইউজ কৰিব পাৰিব। কাৰণ আজিকালি কি হয়, আপোনালোকে এটা PPT বনায় ন প্ৰেজেণ্টেশ্যনৰ কাৰণে, বহুত সময় লাগে, আধা ঘণ্টা, এঘণ্টা, কেতিয়াবা 2 ঘণ্টাও লাগি যায়। কিন্তু AI ইউজ কৰি আপুনি অলমষ্ট 2-3 মিনিটতে বনাব পাৰিব এটা হাই কোৱালিটি PPT। সো AI দি পেলাই যদি আপুনি টুলছ কেইটা জানে, সব পচিবল আছে। সো গোটেইখিনি মই ইনফৰমেশ্যন আপোনাক দিম। সো সেইটোৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, নেক্সট জেন ক্ৰিয়েটিভ আছামটো লাইক, ছাবস্ক্ৰাইব আৰু ফ'ল' কৰি থ'ব লাগিব। সো কৰি দিব যাতে আপোনালোকে ইম্পৰ্টেণ্ট ইনফৰমেশ্যনবোৰ মিছ নকৰে। Thank you very much.